নমস্কাৰ বন্ধুসকল, পুনৰ স্বাগতম জনাইছোঁ আমাৰ অন্য এটা ভিডিঅ'লৈ আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন টেকনিকেল। তো বন্ধুসকল, আজি মই আপোনালোকক ক'বলৈ গৈ আছোঁ মিছ'ৰ বিষয়ে। যিহেতু যোনসকলে নেকি মিছ' ইউজ কৰিছে তো সেইসকলৰ কাৰণে মই এই ভিডিঅ'টো লৈ আহিছোঁ। আৰু মিছ'ত এটা ডাঙৰ প্ৰব্লেম ইছ্যু হৈ আছে। চ' সেই প্ৰব্লেমটো কি আৰু সেই প্ৰব্লেমটো আপোনালোকে কেনেকৈ ছল্ভ কৰিব তো সেইটো বিষয়ে মই আপোনালোক আজি A to Z কৈ যাম। চ' ভিডিঅ'টো আপোনালোকে ভালদৰে চাই যাব, ক'তো স্কিপ নকৰিব। আৰু ভিডিঅ'টো যদি চাই ভাল লাগে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি পিনে কাষত থকা বেল আইকনটো দবাই অলটো প্ৰেছ কৰি দিব। তো যেতিয়া মই এনেকুৱা ইনফৰ্মেশ্যন ভিডিঅ' দিম আপোনালোকে পোনপ্ৰথমে চাবলৈ পাব, ঠিক আছে। তো বন্ধুসকল, আজি মোৰ ভিডিঅ'টোত ক'ম আপোনালোকৰ মিছ'ত কোনটো প্ৰব্লেমৰ সন্মুখীন হৈছিলে আৰু সেই প্ৰব্লেমটো মোৰ নিজৰো হৈছিলে। তো সেই বিষয়ত মই আজি আপোনাক ক'ম প্ৰব্লেমটো কি প্ৰব্লেম হয়। তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাব, ক'তো স্কিপ নকৰিব, ঠিক আছে। আৰু পুনৰবাৰ মই আপোনালোকক কৈ দিছোঁ, যদি মোৰ চেনেলটো আপোনালোকে যেতিয়ালৈকে ছাবস্ক্ৰাইব কৰা তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি পিনে কাষত থকা বেল আইকনটো দবাই অলটো প্ৰেছ কৰি দিব। তো যেতিয়া মই এনেকুৱা ইনফৰ্মেশ্যন ভিডিঅ' দিম আপোনালোকে পোনপ্ৰথমে চাব লাগিব, ঠিক আছে। তেন্তে বন্ধুসকল, আহকচোন আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। মিছ'ত এটা প্ৰব্লেমৰ বিষয়ে, য'ত নেকি আপোনালোকে ধৰক যদি অনলাইন পে' কৰে মিছ'ত, তো তাত সেই প্ৰব্লেমটো আপোনালোকৰ হ'ব পাৰে। অনলি অনলাইন পে' কৰিলে সেই প্ৰব্লেমটো হ'ব। তো সেইটো কেনেকৈ আপোনালোকে ছল্ভ কৰিব, তো সেইটো বিষয়ে মই আপোনালোকক ক'ম। তো ভিডিঅ'টো আপোনালোকে চাই যাওক। তো ধৰক মোৰ লগতে সেই প্ৰব্লেমটো হৈছিলে, আৰু প্ৰব্লেমটো হোৱাৰ পিছত কি হৈছিলে মই আপোনালোকক দেখাই দিম, উইথ প্ৰুফ দিম মই আপোনালোকে ভিডিঅ'টো চাই যাওক। তো মই যেতিয়া মিছ'ৰ পৰা যেতিয়া এটা অৰ্ডাৰ দিছিলোঁ আজি 2-3 দিনমানৰ আগত, ঠিক আছে। তো অৰ্ডাৰটো দিওঁতে কি হ'ল, মই যিহেতু অনলাইন পে' কৰিছিলোঁ আৰু ফোনপে'ৰ যোগেদি মই পে'মেণ্ট কৰিছিলোঁ। আৰু পে'মেণ্টটো কৰাৰ পাছত কি হ'ল মোৰ লগত মই আপোনাক কৈ দিছোঁ, পে'মেণ্টটো মোৰ একাউণ্টৰ পৰা কাট খালে, ঠিক আছে। পইচাটো যিমানটো এমাউণ্ট আছিলে সেই এমাউণ্টটো মোৰ একাউণ্টৰ পৰা কাট খালে, বেংক একাউণ্টৰ পৰা। কিন্তু মোৰ অৰ্ডাৰটো যোনটো নেকি মাই অৰ্ডাৰ অপশ্যন থাকে, মাই অৰ্ডাৰ অপশ্যনত শ্ব' হোৱা নাই, যিহেতু অৰ্ডাৰটো নহ'লে, ঠিক আছে। যোনটো মই প্ৰডাক্ট অৰ্ডাৰ দিছিলোঁ সেই অৰ্ডাৰটো নহ'লে, সেইটো যিহেতু অকল মোৰ একাউণ্টৰ পৰা পইচাটো কাট খালে কিন্তু অৰ্ডাৰটো নহ'ল। তো সেইটো ক্ষেত্ৰত মই যেতিয়া কাষ্টমাৰ কেয়াৰৰ লগত ফোন কৰিলোঁ, মিছ'ৰ কাষ্টমাৰ কেয়াৰৰ লগত ফোন কৰিলোঁ আৰু সুধিলোঁ যে মোৰ এনেকুৱা হৈছে, মোৰ একাউণ্টৰ পৰা পে'মেণ্টটো কাট খালে কিন্তু মোৰ অৰ্ডাৰটো প্লেচ হোৱা নাই, ঠিক আছে। তো অৰ্ডাৰটো প্লেচ নোহোৱাৰ কাৰণে সিহঁতে যেতিয়া চেক কৰি চালে, সিহঁতি কৈছে যে কাষ্টমাৰ কেয়াৰৰ ফালৰ পৰা কৈছে যে আপোনাৰ একাউণ্ট যেতিয়া আপুনি পে' কৰিছিল, যিহেতু তেতিয়া ছাৰ্ভাৰ প্ৰব্লেম হৈ থকাৰ কাৰণে আপোনাৰ পে'মেণ্টটো কাট খালে। আপুনি যোনটো অনলাইন পে' যোগেদি আপোনালোকে পে' কৰিছিলে, ধৰক ফোনপে' হওক, গুগল পে' হওক, পে'টিএম হওক বা যোনটো ছাৰ্ভাৰৰ পৰা আপুনি পে'মেণ্ট কৰিছিলে, তো সেইটো কাৰণে আপোনালোকৰ ছাৰ্ভাৰ প্ৰব্লেম হৈ থকাৰ কাৰণে আপোনালোকৰ অৰ্ডাৰটো প্লেচ নহ'ল। আপোনাৰ পে'মেণ্টটো আমাৰ ইয়াত আহি পোৱা নাই। আপোনালোকে যোন পৰা অৰ্ডাৰ দিছিলে, যোন ছাৰ্ভাৰৰ যোগেদি আপোনালোকে যোনটো এপ্লিকেশ্যনৰ জৰিয়তে আপোনালোকে পে' কৰিছিলে, তো সেই পইচাটো তেখেতৰ তাতে আছে। আৰু সেই পইচাটো আপোনাৰ 8-9 দিনৰ ভিতৰতে আপোনাৰ একাউণ্টত ঘূৰি আহিব, ঠিক আছে। তো তেনেকৈ ক'লে। তো নেক্সট মোৰ সেইটো পইচা বাৰু ঘূৰাই পালোঁ। 9 দিনৰ পাছত মোৰ সেই পে'মেণ্টটো ঘূৰাই পালোঁ। 591 ৰুপিছৰ এটা প্ৰডাক্ট আছিলে, যিহেতু অৰ্ডাৰ দিছিলোঁ। তো মোৰ পে'মেণ্টটো ৰিফাণ্ড হৈ গ'ল। তো নেক্সট মই যোৱাকালি আকৌ এবাৰ মই যেতিয়া এটা অৰ্ডাৰ কৰিছিলোঁ, এটা চাৰ্ট অৰ্ডাৰ কৰিছিলোঁ, আৰু সেইটো মই দেখাই দিম সেইটো প্ৰব্লেম কি দেখালে, ঠিক আছে, অৰ্ডাৰটো দিয়াৰ পিছত। তো আপোনালোকে ভিডিঅ'টো চাই যাওক, মই আপোনাক দেখাই গৈ আছোঁ। আৰু সেই প্ৰব্লেমটো আপোনালোকৰ লগতো হ'ব পাৰে, আৰু সেই প্ৰব্লেমটো ছল্ভ কেনেকৈ হ'ব মই সেইটো আপোনালোকে A to Z কৈ যাম। তো মোৰ প্ৰথমত যিটো মোৰ এই প্ৰব্লেমটো দুবাৰ হোৱাৰ কাৰণে মই আপোনালোকক যিহেতু মই কৈ দিব বিচাৰিছিলোঁ, চ' সেইকাৰণে কৈ দিলোঁ যে আপোনালোকৰ হ'ব পাৰে এনেকুৱা ধৰণৰ প্ৰব্লেম। আপোনালোকে যদি অনলাইন পে' কৰে তো আপোনালোকৰ এইটো প্ৰব্লেম হ'ব, ঠিক আছে। তো এইখিনি হোৱাৰ পিছত মই যোৱাকালি যেতিয়া মই এটা এই চাৰ্টটো অৰ্ডাৰ দিছিলোঁ 480 ৰুপিছৰ আছিলে। আৰু যেতিয়া মই ফোনপে'ৰ যোগেদি আকৌ পে'মেণ্ট কৰিছিলোঁ, পে'মেণ্টটো কৰাৰ পিছত চাওক পে'মেণ্ট পেণ্ডিং বুলি দেখাইছে। মই আপোনাক স্ক্ৰীনশ্বটটো দেখাই দিছোঁ, আপোনালোকে নিশ্চয় দেখিব পাৰিছে পে'মেণ্ট পেণ্ডিং বুলি দেখাইছে। চ' এনেকুৱা হোৱাৰ কাৰণে চাওক, এতিয়া এইখিনি হোৱাৰ কাৰণে কি হ'ব, ঠিক আছে। তো এইখিনি ক্ষেত্ৰত মই লগে যিহেতু মোৰ এনেকুৱা প্ৰব্লেম হৈছে যে মোৰ অৰ্ডাৰ প্লেচ হোৱাই নাই কিন্তু মোৰ একাউণ্টৰ পৰা পইচাটো কাট খাইছে। আৰু যোৱাকালি মই যেতিয়া আকৌ এবাৰ কৰিলোঁ, কৰাৰ পিছত মোৰ এইখিনি অপশ্যন আহি গ'ল। মোৰ অৰ্ডাৰ ট্ৰেকিঙত যেতিয়া গ'লোঁ, অৰ্ডাৰটো মাই অৰ্ডাৰ অপশ্যনত ওলাইছে, ওলোৱাৰ পিছত এইখিনি দেখাই আছে যে পে'মেণ্ট পেণ্ডিং বুলি, ঠিক আছে। যিহেতু মোৰ পে'মেণ্টটো কনফাৰ্ম হোৱা নাই যে মিছ'লৈ পে' হোৱা নাই, ঠিক আছে।
যেহেতু মই ফোনপে'ৰ পৰা পে'মেণ্ট কৰিছিলোঁ, তো এনেকুৱাখিনি অসুবিধা হ'ল। তো সেইটো ক্ষেত্ৰত মই লগে কি কৰিলোঁ, মই মিছ' কাষ্টমাৰ কেয়াৰত আকৌ কণ্টেক্ট কৰিলোঁ, কৰি পিনে মই সুধিলোঁ যে মোৰ এনেকুৱা হৈছে, মোৰ যিহেতু অৰ্ডাৰটো প্লেচ হোৱা নাই আৰু কিন্তু মোৰ একাউণ্টৰ পৰা বেংক একাউণ্টৰ পৰা পইচাটো কাট খাইছে, খোৱাৰ কিন্তু পিছত মোৰ একাউণ্টত পে'মেণ্ট পেণ্ডিং বুলি দেখাইছে, ঠিক আছে। তো সিহঁতে তাৰপিছত চেক কৰি চালে যে এইটো আপোনালোকৰ ছাৰ্ভাৰ প্ৰব্লেম হোৱাৰ কাৰণে হৈছে বুলি কৈছে। চ' আপোনালোকে মোক সময় দিছে 24 ঘণ্টাৰ পৰা 48 ঘণ্টাৰ ভিতৰত মোৰ একাউণ্টলৈ আকৌ সেই পইচাটো ঘূৰি আহিব বুলি, ঠিক আছে। তো মই ৰখি চাওঁ, আজি এদিন হৈছে, কিমান দিনৰ ভিতৰত ঘূৰি আহে। যোৱা যোনটো আগৰ অৰ্ডাৰটো যোনটো কৰিছিলোঁ, সেইটো যিহেতু 9 দিনৰ ভিতৰত মোৰ পে'মেণ্টটো ৰিফাণ্ড হৈছে। তো এইটো চাওঁ, এইটো 24 ঘণ্টাৰ পৰা 48 ঘণ্টা টাইম লৈছে। তো তাৰ ভিতৰত কেতিয়া ঘূৰাই পাওঁ, আৰু ঘূৰাই পোৱাৰ পিছত মই আপোনালোকক দেখাম কেনেকৈ ঘূৰি আহে, ঠিক আছে। আপোনালোক নেক্সট এটা ভিডিঅ' বনাই পেলাই দেখাম। আৰু আপোনালোকৰ যদি এনেকুৱা প্ৰব্লেম হয়, তো আপোনালোকে কোনো ভয় খাবলৈ কোনো চিন্তা নাই। আৰু যোনসকলে COD অপশ্যন কৰে, COD অৰ্ডাৰ কৰে, তো তেখেতসকলৰ এইটো প্ৰব্লেম নহয়। যোনসকলে নেকি অনলাইন পে'মেণ্ট কৰে, ফোনপে' গুগল পে'ৰ যোগেদি পে'মেণ্ট কৰে, তো তেখেতসকলৰে এইটো প্ৰব্লেম হ'ব পাৰে, ঠিক আছে। তো এনেকুৱা হ'লে আপোনালোকে কোনো ভয় খাব নালাগে। আপোনালোকে মিছ' কাষ্টমাৰ কেয়াৰত আপোনালোকে ফোন কৰিব। আৰু যদি ফোন কৰিব নাজানে, মোৰ চেনেলত দিয়া আছে মিছ'ৰ কাষ্টমাৰ কেয়াৰৰ লগত কেনেকৈ কণ্টেক্ট কৰিব লাগে, হেল্পলাইন চেণ্টাৰৰ নাম্বাৰটো দিয়া আছে তাতে। কেনেকৈ কি কৰিব লাগে, তো সকলোখিনি মই অলৰেডি এটা ভিডিঅ' বনাই থোৱা আছে। আপোনালোকে মোৰ চেনেলত গ'লে পাই যাব, মিছ' কাষ্টমাৰ কেয়াৰৰ লগত কেনেকৈ কণ্টেক্ট কৰে বুলি। তো সেই ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাই ল'ব, তো ধৰিব পাৰিব, ঠিক আছে। আৰু আজি মই আপোনালোকক ক'লোঁ এই প্ৰব্লেমখিনিৰ বিষয়ে, মিছ'ৰ পে'মেণ্ট পেণ্ডিং কিয় হয় আৰু কেনেকৈ হয়, তো ইয়াৰ চলিউশ্যন কি, গোটেইটো মই আপোনালোকক দেখাই দিলোঁ, কৈ দিলোঁ। তো নেক্সট পুনৰ নতুন এটি ভিডিঅ'ৰ সৈতে মই আপোনালোকক আকৌ ভাল টিপছ লৈ আহিম। চ' প্লিজ মোৰ ভিডিঅ'টো চাই কেনেকুৱা পাইছে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক। লগতে মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰে, তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি পিনে কাষত থকা বেল আইকনটো অলটো প্ৰেছ কৰি দিব, ঠিক আছে। তো যেতিয়া মই এনেকৈ ইনফৰমেশ্যন ভিডিঅ' দিম, আপোনালোকে পোনপ্ৰথমে চাবলৈ পাব।